বিজেপির কার্যালয়ত নিষিদ্ধ জ্যেষ্ঠ মন্ত্রী বিদ্রোহী সংবাদর জুই করা এটা বিজেপিত বেশিকৈ জ্বলিছে। নমস্কার, আরম্ভ করবলৈ লৈছো প্রাগ নিউজ ডিজিটেলর বিশেষ অনুষ্ঠান প্রাগ ফোকাস। সন্নিকট 24 লোকসভা নির্বাচন, লোকসভা নির্বাচনলৈ বিভিন্ন রণনীতি তৈয়ার করার মাজতে এটা বিসম্বাদত জর্জরিত হয়েছে বিজেপি। বিভিন্ন সময়ত কংগ্রেসক বিসম্বাদত জর্জরিত হয়ে থাকা বলে বিভিন্ন অভিযোগ উত্থাপিত হয়ে থাকার মাজতে এইবার বিজেপির বরঘরত উৎপন্ন হয়েছে ন পুরনির বিভিন্ন সংঘাত, আর এই সংঘাতত এটা জর্জরিত হয়েছে বিজেপি। তার মাজতে খবর ওলাইছে যে বিজেপির নতুন কার্যালয়, সেই নতুন কার্যালয়লৈ সোমাব নোৱাৰিলে মন্ত্রী রঞ্জিত কুমার দাস, আর তাক কেন্দ্র করে এটা নলবাৰীত চাঞ্চল্য। নলবাৰীর চৌদিশে এটা এই খবরক লৈ বিভিন্ন চর্চা অব্যাহত আছে, আর এই খবরক লৈ এটা বিভিন্নজনে বিভিন্ন ধরনের সমালোচনাও করেছে, আর তাক কেন্দ্র করে আজি আমি প্রাগ ফোকাসত আলোচনা করিম এই সন্দর্ভত সবিশেষ তথ্য। আমি পূর্বেও দেখিবলৈ পাইছো যে বিসম্বাদত জর্জরিত হয়ে আছে বিজেপি, বিজেপির বরঘরখনত এটা কেবল সংঘাত, ন পুরনির সংঘাতে এটা জর্জর রূপ লৈছে বিজেপিত। যোরহাট, নলবাৰী, বঙাইগাঁও, হোজাইত বিভিন্ন রূপে বিজেপির বরঘরখনত উৎপন্ন হয়েছে বিভিন্ন সংঘাত, আর এই সন্দর্ভত সবিশেষ বিশ্লেষণ আগবাম আজি প্রাগ ফোকাসত। আর প্রাগ ফোকাসত প্রাগ ফোকাসত এই সন্দর্ভত সবিশেষ বিশ্লেষণ আগবাবলৈ আমার লগত উপস্থিত আছে সংবাদকর্মী অঞ্জুমান ভরদ্বাজ। অঞ্জুমানৰপৰা এই সন্দর্ভত সবিশেষ তথ্য আমি জানিবলৈ চেষ্টা করি। হয় অঞ্জুমান। হয় ৰিজা, বৰ্তমান সময়ত ভাৰতবৰ্ষত 2024 লোকসভা নিৰ্বাচনৰ পূৰ্বে প্ৰতিটো ৰাজনৈতিক দলে নিজৰ ৰণকৌশলসমূহ ইতিমধ্যে প্ৰস্তুত কৰি তুলিছে। ইতিমধ্যে বিজেপি, কংগ্ৰেছ অথবা অন্যান্য বিৰোধী দলসমূহে নিজৰ সম্পূৰ্ণ কৌশল আৰু মানুহৰ মাজত সোমাই যাবৰ কাৰণে যিসমূহ পদক্ষেপ প্ৰয়োজনীয় লোৱাটো বাঞ্ছনীয়, সেইসমূহ ইতিমধ্যে লোৱা তেওঁলোকে আৰম্ভ কৰিছে। শেহতীয়াকৈ আমি দেখিবলৈ পাইছোঁ যে বিজেপিয়ে মহাজনসম্পৰ্ক অভিযানৰ জৰিয়তে মানুহৰ মাজত তেওঁলোকৰ সম্পৰ্ক যি বিচ্ছিন্ন হৈ যোৱাৰ অভিযোগ প্ৰায় উত্থাপিত হয়, সেই অভিযোগ তেওঁলোকে নস্যাত বা আঁতৰাবলৈ চেষ্টা কৰিছে আৰু তেওঁলোকে ৰাইজৰ মাজলৈ যাবলৈ চেষ্টা কৰিছে। দ্বিতীয়তে, আমি ভাৰতজোৰো যাত্ৰাৰ জৰিয়তে বৰ্তমান সময়ত কংগ্ৰেছে যি ভাৰতবৰ্ষৰ প্ৰতিজন জম্মুৰ পৰা কন্যাকুমাৰীলৈকে প্ৰতিজন ভাৰতীয় মানুহক স্পৰ্শ কৰিবলৈ চেষ্টা কৰিলে, সেয়া কিন্তু বৰ্তমান সময়ত ভাৰতবৰ্ষৰ লোকসকলৰ দৃষ্টিগোচৰ নোহোৱাকৈ থকা নাই। কিন্তু বৰ্তমান সময়ত এটা ডাঙৰ প্ৰশ্ন উত্থাপন হৈছে যে কৰ্ণাটক নিৰ্বাচনৰ পিছত, যেতিয়া কৰ্ণাটকত কংগ্ৰেছৰ সম্পূৰ্ণ এটা একক সংখ্যাগৰিষ্ঠতাৰে জয়ী তেওঁলোকে জয়লাভ কৰিলে, তাৰ পৰৱৰ্তী সময়ত বিজেপিয়ে ইয়াত শোচনীয়ভাৱে পৰাজয় বৰণ কৰিলে। ইয়াৰ মূল অন্যতম কাৰণসমূহৰ ভিতৰত কিন্তু আছিল যে কৰ্ণাটকত পুৰণি বিজেপি নেতা নতুন বিজেপিসকলৰ প্ৰতি থকা যি ক্ষোভৰ জুই, সেই ক্ষোভৰ জুইকুৰাই কিন্তু এটা বিদ্ৰোহৰ ৰূপ পাইছিল, যি বিদ্ৰোহৰ এটা চূড়ান্ত পৰ্যায় কৰ্ণাটক বিধানসভা নিৰ্বাচনৰ ফলাফলত দেখিবলৈ পালে। এতিয়া শেহতীয়াকৈ অসমত আমি দেখিবলৈ পালোঁ যে অসমত বৰ্তমান অসম ৰাজ্যিক বিজেপিৰ প্ৰাক্তন সভাপতি ৰঞ্জিত কুমাৰ দাসে এটা নৱ উদ্বোধন কৰা এটা কাৰ্যালয়ত, বিজেপিৰ কাৰ্যালয়ত তেখেতে সোমাবলৈ নোৱাৰিলে, তেখেতে সোমোৱাৰ পৰা বঞ্চিত হ'ল। এই কথাকে লৈ পেলাই বৰ্তমান সময়ত ৰাজ্যৰ বিভিন্ন সচেতন মহলত আমি প্ৰতিক্ৰিয়া দেখিবলৈ পাইছোঁ। ইয়াত এটা ডাঙৰ প্ৰশ্ন উত্থাপন হৈছে যে শেহতীয়াকৈ যি বিজেপিয়ে নীতি আদৰ্শৰ কথা কয়, যি বিজেপিয়ে জ্যেষ্ঠক সদায় সন্মান কৰাৰ কথা কয়, সেই বিজেপিৰ আদৰ্শত কিন্তু বৰ্তমান সময়ত প্ৰাসংগিকতা আছিল এজন জ্যেষ্ঠ বিজেপি নেতা হিচাপে বৰ্তমান সময়ত যিসমূহ পুৰণি নেতাকৰ্মী আছে, এই সকলো নেতাকৰ্মীকে লগত লৈ নতুন পুৰণি সকলোৰে সংমিশ্ৰণেৰে অসম তথা ভাৰতবৰ্ষৰ যি উন্নতি আৰু বিকাশৰ যিসমূহ মূলমন্ত্ৰ তাক তেওঁলোকে সাধন কৰা। কিন্তু তাৰ পৰিৱৰ্তে যেতিয়া পুৰণা বিজেপি নেতাসকলক ওলাই কৰিবলৈ ক্ৰমান্বয়ে আৰম্ভ কৰিলে, তেওঁলোকৰ মাজত কিন্তু বিদ্ৰোহ ৰূপমুকনি সেয়া জ্যেষ্ঠ নেতাৰ পৰা কনিষ্ঠ নেতালৈকে আমি সকলোৰে মাজত দেখিবলৈ পালোঁ। বৰ্তমান সময়ত নলবাৰী সমষ্টিৰ প্ৰাক্তন বিধায়ক অশোক শৰ্মাই মুকলিকৈ আহি বিজেপি কৰ্তৃপক্ষৰ বিৰুদ্ধে, বিজেপিৰ নেতৃত্বৰ বিৰুদ্ধে তেওঁ খুব উজাৰিছে। তেওঁ কৈছে যে নতুন কিছুমান ইয়াত দলত নেতা সোমাই যিসমূহ পূৰ্বতে কংগ্ৰেছৰ পৰা আহিছে, তেওঁলোকে আমাৰ দলৰ সম্পূৰ্ণ ভেদ যিটো পৰিৱেশ, সেই পৰিৱেশটো বেয়া কৰিছে। ইতিমধ্যে এই কথাটোকে প্ৰতিক্ৰিয়া হিচাপে দি পেলাই খুমটাই সমষ্টিৰ বিধায়ক মৃণাল শইকীয়াই প্ৰতিক্ৰিয়া ব্যক্ত কৰি কৈছে যে যদি নলবাৰী সমষ্টিত অশোক শৰ্মাক এলাগী কৰা হৈছে তেন্তে এইটো বেয়া কথা। অৰ্থাৎ বৰ্তমান সময়ত ভাৰতবৰ্ষ তথা অসমৰ প্ৰতিজন পুৰণি যি নেতা আছে, আমি ইতিমধ্যে নগাঁও সমষ্টিৰ পূৰ্বৰ লোকসভা সমষ্টিৰ সাংসদ ৰাজেন গোহাঁইৰ কথা ক'ব পাৰোঁ, তেখেতে আমি দেখিবলৈ পাইছোঁ বৰ্তমান সময়ত দলটোত এলাগী হোৱা পৰিলক্ষিত হৈছে। শেহতীয়াকৈ গুৱাহাটী লোকসভা সমষ্টিত সাংসদ কুইনোজাৰ নেতৃত্বত এখন সভা অনুষ্ঠিত কৰা হৈছিল। এই সভাখনত বিজেপি মুখ্য যি গুৱাহাটীত অৱস্থিত কাৰ্যালয়, এই কাৰ্যালয়ত অনুষ্ঠিত হোৱা এইখন সভাত কিন্তু
বৰ্তমান সময়ত গুৱাহাটী লোকসভা সমষ্টিৰ অধীনৰ পুৰণি বিজেপি কৰ্মীসকলে কিন্তু বিষেদগাৰ প্ৰকাশ কৰা আমি দেখিবলৈ পালোঁ। এই সামগ্ৰিকভাৱে গোটেই কথাটোৰ পৰা এটা কথাই প্ৰমাণ হয় যে 2024ৰ লোকসভা নিৰ্বাচনৰ পূৰ্বে যদি অসমত পুৰণি নেতা কৰ্মীসকলক বিজেপিয়ে সমানে গুৰুত্ব দি পেলাই আগবাঢ়ি নাযায় তেন্তে 2024ৰ লোকসভা নিৰ্বাচনত ই এটা গুৰুত্বপূৰ্ণ আৰু এটা যুগান্তকাৰী প্ৰভাৱ পেলাব বুলি আমি ভাৰতবৰ্ষৰ ৰাজনৈতিক ইতিহাসত পূৰ্বতে হোৱা সাল সলনিসমূহৰ পৰা অনুধাৱন কৰিব পাৰোঁ। হয় ৰিজা, হয় নিশ্চয়কৈ। তেওঁ কৈছে যে পূৰ্বৰ পৰা আমি শিকিব পাৰোঁ যে এই ন পুৰণি বিজেপি সংঘাতখনে বিজেপিক জৰ্জৰিত কৰিব পাৰি আৰু তাৰ ফলাফল আমি দেখা পোৱা গৈছিল কিছুদিন পূৰ্বে হোৱা কৰ্ণাটক নিৰ্বাচনত, যাৰ ফলত কৰ্ণাটক নিৰ্বাচনতো নতুনক স্থান দি পুৰণিক আঁতৰাই ৰখাৰ ফল ভালকৈ বুজিছিল বিজেপি আৰু এতিয়া সেই উকমুকনি উঠিছে অসমত। অসমতো এনেদৰে জৰ্জৰিত হ'ব নেকি বিজেপি, যি বিসম্বাদী কংগ্ৰেছক জুৰুলা কৰিছিল সেই বিসম্বাদী এতিয়া বিজেপিকো জুৰুলা কৰিব নেকি বুলি এক প্ৰশ্ন উত্থাপিত হৈছে। গতিকে পৰৱৰ্তী সময়ত এই যি বিসম্বাদ বা দলীয় যি সংঘাত, এই সংঘাতে কি ৰূপ লয় সেয়া সময়ত হ'ব লক্ষণীয়। পৰৱৰ্তী বাতৰিৰ বাবে চাই থাকক আপোনাৰ আপোন চেনেল প্ৰাগ নিউজ ডিজিটেল।